কল সুৱালন্দ আছে নতুন এটা ফিল্ডত যত আপোনালোকৰ 12 আৰু গ্ৰেজুৱেট পাছ কৰাৰ বাবে নতুনকৈ ৰিকুইটমেণ্ট এটা লৈ আহিছোঁ। এই ৰিকুইটমেণ্টো আহিছে চেণ্ট্ৰেলৰ পৰা অৰ্থাৎ ভাৰত চৰকাৰৰ ফালৰ পৰা আহি য'ত আপোনালোকৰ বিভিন্ন ধৰণৰ পষ্ট থাকিব, অফিচাৰ, এচিষ্টেণ্ট, LDC আৰু লগতে অন্যান্য পষ্ট মিলি টোটেল আপোনালোকৰ 32টাতকৈ অধিক পষ্ট থাকিব। ইয়াত আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। বয়সৰ সীমা বিচাৰিছে 18-35, লাষ্ট ডেট দিয়া আছে 30 এপ্ৰিল 2020। তো কেনেকৈ এপ্লাই কৰিব, লগতে কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে তাৰ ইনফৰমেশ্যনটো ফুল্লি ভিজিট কৰিব বাবে আপোনালোকে ভিজিট কৰিব লাগিব মোৰ যিটো অফিচিয়েল ছাইট frigobora.blogspot.com। তো আহক, ক'ৰ পৰা আহিছে এই নটিফিকেশ্যনটো তাৰ পৰা চাই লওঁ আগতে। তো এই ৰিকুৱাৰমেণ্টটো চিম্পলি আপোনালোকে আহিছে ICCRৰ পৰা অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল ফৰ কালচাৰ ৰিলেশ্যনৰ পৰা, য'ত আপোনালোকৰ 2020ৰ ৰিকুৱাৰমেণ্ট হয়। ইয়াত আপোনালোকৰ চিম্পলি এনেকুৱা ধৰণৰ চিম্বল দেখাব পাব। তো এইটো আপোনালোকৰ বিভিন্ন ধৰণৰ পষ্ট থাকিব, টোটেল 32টা পষ্ট, য'ত থাকিব আপোনালোকৰ প্ৰগ্ৰেম অফিচাৰ, এচিষ্টেণ্ট, এচিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ, লগতে LDC পষ্ট, য'ত আপোনালোকৰ টোটেল আপোনালোকৰ গ্ৰেজুৱেট আৰু অনলি 12+ বিচাৰিছে। তো ইয়াৰ পষ্ট ডিষ্ট্ৰিবিউশ্যনটো চাই ল'ব আপোনালোকে। প্ৰথম 32টাৰ ভিতৰত 8টা পষ্ট থাকিব প্ৰগ্ৰেম অফিচাৰ, যদি ইডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে এনি গ্ৰেজুৱেট। লগতে 2 নম্বৰ পষ্ট, য'ত থাকিব এচিষ্টেণ্ট প্ৰগ্ৰাম অফিচাৰ, ইয়াত আপোনালোকৰ টোটেল পষ্ট থাকিব 10টা, য'ত ইডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে যিকোনো গ্ৰেজুৱেট। লগতে নেক্সট এচিষ্টেণ্টৰ পষ্ট থাকিব 7টা থাকিব, ইয়াত ইডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে যিকোনো গ্ৰেজুৱেট। তো ইয়াত কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ আৰু কোনো ধৰণৰ এক্সট্ৰা চাৰ্টিফিকেট নালাগে। তো চিম্পলি যিমানবিলাক নেকি নৰ্মেলি যিখিনি নেকি গ্ৰেজুৱেট পাছ কৰা ল'ৰা ছোৱালী আছে, তো তেওঁলোকে এই 3 নম্বৰ পষ্টত আবেদন কৰিব পাৰে। পষ্ট নামটো মনত থাকিব, এচিষ্টেণ্ট পষ্ট, 7টা পষ্ট আছে অসমৰ বাবে, আৰু এইটো অকল গ্ৰেজুৱেশ্যন হ'লেই হ'ল, কোনো ধৰণৰ মেজৰ, কোনো ধৰণৰ জেনেৰেল বুলি কথা নাই। চিম্পলি গ্ৰেজুৱেশ্যন পাছ কৰিলে আপোনালোকে এচিষ্টেণ্ট পষ্টত আবেদন কৰিব পাৰিব। নেক্সট আমি কথা পাতিম SR ষ্টেনোগ্ৰাফাৰ, অৰ্থাৎ জুনিয়ৰ ষ্টেনোগ্ৰাফাৰ, যিটো চিনিয়ৰ ষ্টেনোগ্ৰাফাৰ থাকে। তো ইয়াত নাম্বাৰ অফ পষ্ট দিয়া আছে 2টা, ইডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে যিকোনো গ্ৰেজুৱেট। তো ৰিকগনাইজ ইউনিভাৰ্চিটি বা কলেজৰ পৰা যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব চিনিয়ৰ ষ্টেনোগ্ৰাফাৰ পষ্টত। লগতে ইয়াত বিভিন্ন ধৰণৰ এক্সট্ৰা থাকিব লাগিব, স্কিল টেষ্ট, লগতে ডিপ্ল'মা থাকিব লাগিব যিটো ষ্টেনোগ্ৰাফাৰৰ হয়, লগতে জুনিয়ৰ ষ্টেনোগ্ৰাফাৰ পষ্ট থাকিব 2টা। নেক্সট 5 নম্বৰ যিটো পষ্ট, তাতে ইডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 12+ যিকোনো বোৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা, লগতে স্কিল টেষ্ট থাকিব লাগিব, ডিপ্ল'মা থাকিব লাগিব ষ্টেনোগ্ৰাফাৰৰ। নেক্সট আমি কথা পাতিম LDC অৰ্থাৎ লোৱাৰ ডিভিজন ক্লাৰ্ক, যিটো টোটেল পষ্ট থাকিব 3টা, ইডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 12+, লগতে আপোনালোকৰ টাইপিং স্পীড থাকিব লাগিব 35 words per minute, এইটো ইংলিছত লাগিব, আৰু 30 words per minute থাকিব লাগিব হিন্দী। তো আপোনালোকৰ হিন্দী আৰু ইংলিছ দুটা প্ৰেক্টিচ কৰক এতিয়াৰ পৰাই। এপ্লিকেশ্যন ফিজৰ যদি আমি কথা পাতোঁ, আপোনালোকে অনলাইন যোগে পে'মেণ্ট কৰিব লাগিব, য'ত জেনেৰেল আৰু OBCৰ বাবে থাকিব 500 টকা, SC ST PWD ওমেন আৰু ESMৰ বাবে থাকিব 250 টকা। কেনেকৈ এপ্লাই কৰিব, যিটো ইণ্ডিয়ান কাউন্সিল ফৰ কালচাৰেল ৰিলেশ্যন অৰ্থাৎ ICCRৰ যিটো ৰিকুৱাৰমেণ্টৰ যিটো অফিচিয়েল ছাইট হয়, আপোনালোকে এপ্ৰিলৰ 30 তাৰিখৰ আগলৈকে ইয়াত এই অফিচিয়েল ছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ডেছক্ৰিপশ্যন বক্সত লিংক আছে ডাইৰেক্টলি, আৰু কমেণ্ট বক্সতে এভেইলেবল কৰি দিছোঁ। ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে কথা পাতোঁ, ইতিমধ্যে যিটো এপ্লিকেশ্যনৰ অনলাইন সেইটো আৰম্ভ হৈ গৈছে 17 তাৰিখৰ পৰা, লাষ্ট ডেট থাকিব 30 এপ্ৰিল 2020। লগতে আপোনালোকে হল টিকেট বা এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব 15-5-2020ৰ ভিতৰত। লগতে যিটো কম্পিউটাৰ বেছ টেষ্ট হ'ব, ফাৰ্ষ্ট যিটো টেষ্ট হ'ব, সেইটো আপোনালোকৰ এনাউন্স কৰা হ'ব লেটাৰ, যিটো কৰোণা ভাইৰাছৰ বাবে বৰ্তমান সমগ্ৰ বিশ্বজুৰি কিবা প্ৰব্লেম হৈ থকাৰ বাবে, প্ৰব্লেমটোৰ বাবে আপোনালোকৰ যিটো নেকি কম্পিউটাৰ বেছ টেষ্ট, সেইটো আপোনালোকে এনাউন্স কৰা হ'ব পিছত। তো আপডেট থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো ইয়াত আপোনালোকে এডভাৰটাইজমেণ্ট পাম, ডিফাৰেণ্ট এডভাৰটাইজমেণ্ট আছে, য'ত আপোনালোকৰ LDCৰ বাবে বেলেগকৈ এখন এডভাৰটাইজমেণ্ট দিয়া আছে, জুনিয়ৰ ষ্টেনোগ্ৰাফাৰৰ বাবে বেলেগ এখন এডভাৰটাইজমেণ্ট, চিনিয়ৰ ষ্টেনোগ্ৰাফাৰ, লগতে এচিষ্টেণ্ট পষ্টৰ, লগতে এচিষ্টেণ্ট প্ৰফেচনেল অফিচাৰৰ বাবে বিভিন্ন ধৰণৰ টোটেল ইমান এইখন আপোনালোকৰ এডভাৰটাইজমেণ্ট দিয়া আছে। আপোনালোকৰ নিজৰ যিটো কোৱালিফিকেশ্যন অনুযায়ী যিখন এডভাৰটাইজমেণ্ট প্ৰয়োজন হয় সেইখন আপোনালোকে ডাউনলোড কৰি ল'ব। অনলাইন এপ্লাই ইনষ্ট্ৰাকশ্যন, আপোনালোকে অনলাইন আবেদন কৰাৰ বা আগতে ইনষ্ট্ৰাকশ্যনটো পঢ়ি ল'ব, কেনেকুৱা কি লাগিব, ফটো ছিগনেচাৰ বা কেনেকুৱা ধৰণৰ মিনিমাম যিখিনি প্ৰয়োজনীয় বস্তু এইখিনি চাই ল'ব ইনষ্ট্ৰাকশ্যনত গৈ। এপ্লিকেশ্যন ফিজো চাই ল'ব পাৰে, মই অলৰেডি কৈ দিছোঁ 500 টকা থাকিব, আৰু SC ST EWS বাকী যিখিনি মেনশ্যন কৰিছোঁ সেই তেওঁলোকৰ বাবে 250 টকা। এপ্লাই লিংক আছে ইয়াত, চিম্পলি আপোনালোকে এপ্লাই লিংকত ক্লিক কৰিব। এপ্লাই লিংকত এনেদৰে ক্লিক কৰাৰ পাছত নেক্সট এটা ইণ্টাৰফেচ পাই যাব আপোনালোকৰ, যিটো এপ্লাই লিংক আহি যাব।
তো ইয়াত আপোনালোকে সিম্পলি একদম অলপ সিম্পলি দেখুৱাই দিছোঁ মই লাষ্টৰ ফালে যাব ইয়াত ক্লিক হিয়াৰ আৰু ইণ্ডাষ্ট্ৰি অপশ্যন কণ্টিনিউ কৰি দিব একদম সিম্পল প্ৰচেছ হয় অনলাইন এপ্লিকেশ্যন ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পাছত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব চাইন আপ ফৰ্ম বুলি লিখা থাকিব নেশ্যনেলিটি চিলেক্ট কৰিব লাগিব ইয়াত ইণ্ডিয়ান নেপালী কি হয় নেপাল ভূটান কি হয় লিখিব কেণ্ডিডেটৰ ফাৰ্ষ্ট নাম মিডল নেম আৰু লাষ্ট নেম থাকিব নামটো লিখিব ফুললি ইমেইল আইডি একদম মাষ্ট বি লাগিবই কনফাৰ্ম কৰিব লাগিব ইমেইল আইডি যিটো এইটো পুট কৰিছিল তাৰপিছত মোবাইল নাম্বাৰটো টাইপ কৰি ইয়াত চেণ্ড অ' টি পি টাইপ কৰিলে আপোনালোকৰ হৈ যাব ৰেজিষ্ট্ৰেশ্যন কমপ্লিট তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কমপ্লিটটো অ' টি পি এটা আহি যাব ইয়াত অ' টি পিটো টাইপ কৰাৰ পিছত ভেৰিফিকেশ্যন ইমেজ অৰ্থাৎ এইটো ভেৰিফিকেশ্যন ইমেজ ইয়াত টাইপ কৰি ছাবমিট অপশ্যন ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ব ৰেজিষ্ট্ৰেশ্যনৰ পিছত আপোনালোকৰ ফৰ্ম ফিল আপ থাকিব ফৰ্ম ফিল আপ কমপ্লিট হোৱাৰ পিছত এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব লাগিব তাৰপিছত ছাকচেছফুলি ছাবমিট হৈ যাব আৰু যেতিয়া ডেট আহিব আপোনালোকে এডমিট কাৰ্ড বা হল টিকেটৰ ডাউনলোড তেতিয়া আপোনালোকে ডাউনলোড কৰি আপোনালোকে চিম্পলি চাকৰিলৈকে আৰু এতিয়ালৈকে ইয়াৰ পৰা প্ৰিপেয়াৰ কৰক আৰু লাগতিয়াল যিখিনি নেকি কিতাপ পত্ৰ যিখিনি এইটোৰ বাবে প্ৰিপেৰেশ্যন কৰিব বাবে চিলেবাছে হওক বা যিখিনি নেকি কিতাপ পত্ৰৰ প্ৰয়োজন সকলোবিলাক ডেছক্ৰিপশ্যন বক্সত আছে আপোনালোকে ইজিলি কিনি ল'ব পাৰে তো ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।